রাজ্যৰ চৰকাৰী চিকিৎসাৰ হৃদপিণ্ড জিএমচিএইচ হৈ পৰিছে মাৰাত্মক ৰোগৰ বাহক। জিএমচিএইচ কৰ্তৃপক্ষৰ নিষ্ক্ৰিয়তাত সদায় সক্ৰিয় তেজৰ দালাল চক্ৰ। জিএমচিএইচৰ পৰাই ৰোগীৰ দেহলৈ মাৰাত্মক এইডছ বিয়পাৰ আশংকা। অধীক্ষকে বল খেলিলে আৰক্ষীলৈ, কিন্তু তেজৰ দালালৰ নেক্সাছৰ আঁৰত কোন কোন? সোমবাৰে জিএমচিএইচৰ নিৰাপত্তাৰক্ষীৰ হাতত ধৰা পৰিছিল তেজ বিক্ৰী কৰিবলৈ অহা এটা দালাল। তেজৰ দালাল হাতেলতে ধৰা পৰাৰ পাছত পুনৰ স্পষ্ট হৈছিল জিএমচিএইচৰ ভিতৰত চলি থকা ভয়ংকৰ কোলা বজাৰৰ অকথিত কাহিনী। 2000 টকাৰ বিনিময়ত দালালে একাংশ ৰোগীৰ আত্মীয়ক যোগান ধৰে তেজ দিয়া মানুহ। বিভিন্ন ঠাইৰ পৰা আহি বাহৰ পাতি থকা এনে একাংশ লোকে টকাৰ লোভত বিক্ৰী কৰে তেজ। ধনৰ বিনিময়ত তেজ দিয়া এনে লোকৰ মাজতে থাকে এইচআইভিৰ দৰে মাৰাত্মক ৰোগত আক্ৰান্ত। বিভাগীয় কৰ্তৃপক্ষৰ হেমাহিৰ বাবেই এনেদৰে জিএমচিএইচত ৰোগীৰ জীৱনেৰে হেতালি খেলিছে দালাল চক্ৰই, যি কথা অতি ক্ষোভেৰে প্ৰকাশ কৰিলে এগৰাকী ৰোগীৰ আত্মীয়। দালালতো সিস্টেম আছে, দালালৰ খপৰত কিয় পৰি আছে মানুহে? কিয়নো সিহঁতৰে ইমান কনফিউজিং আৰু ক্লামজি প্ৰচেছবোৰ যে মানুহে তাতে নোসোমোৱাকে, টাইম ৱেষ্ট নকৰাকে দালালৰ ওচৰত ডাইৰেক্টলি গুচি গৈছে। ৰুট কজটো জিএমচিয়ে হয়। বস্তুবোৰ চিম্পল এণ্ড চৰ্টেড আউট হ'লে মানুহে বাহিৰত নাযায় নহয় না? যদি লোন দিয়া যা ইজিলি, মানুহৰ হাহাকাৰ, মোৰ ইমাৰ্জেঞ্চি লাগে, মই এনেকুৱা মানুহ পাইছোঁ, অটিত পেচেণ্ট, ইমাৰ্জেঞ্চি ব্লাড লাগে, ব্লাড বেংকৰ নিয়মে দেখাই আছে, আমুকত যাওক, তামুকত যাওক, আল কৰক, এই কৰক, এইবোৰ। সোমবাৰে তেজৰ দালালটো জালত পৰাৰ পাছতে পোহৰলৈ আহিছিল এমাহ পূৰ্বে এইচ আই ভি আক্ৰান্তই তেজ দি গৈছিল জিএমচিএইচত। ৰোগীৰ জীৱনলৈ ভাবুকি কঢ়িয়াই জিএমচিএইচত তেজৰ এনে কোলা বজাৰ চলি থকাক লৈ অধীক্ষক অভিজিৎ শৰ্মাৰ প্ৰতিক্ৰিয়া, দালালক আমি ধৰি আৰক্ষীক গতাই দিছোঁ, আৰক্ষীৰ দায়িত্ব কঠোৰ ধাৰা লগাই দীৰ্ঘদিনলৈ জেলত ৰখাৰ। যোৱা 4-5 বছৰে কমেও 20-25টা দালাল আমি নিজে ধৰিছোঁ, ধৰি পেলাই পুলিচক দিছোঁ, পুলিচে কোৰ্টলৈ ফৰৱাৰ্ড কৰিছে, তাৰপিছত তাহাঁতে 2-3 মাহ থাকি পেলাই আকৌ ওলাই আহে। এতিয়া ইয়াতে মানে ভেৰিয়াছ ফেক্টৰ্ছ আছে। এই দালালবোৰক ধৰি পেলাই যেতিয়া যোনটো মানে মই যি লিগেলি কওঁ, দে শ্বুড বি এ প্ৰপাৰ ধাৰা, যোনটো ধাৰাত দিব লাগে যাতে ইহঁতে বেইল নাপায়, তাহাঁতে যাতে এই বদমাছ, ইহঁতটো বদমাছ হয়। লগতে অভিজিৎ শৰ্মাই ক'লে দালাল কাৰ্যত হাস্পতালৰ কোনো লোক জড়িত নেকি তেওঁ অতি তীক্ষ্ণভাৱে নিৰীক্ষণ কৰিছে, কিন্তু কাকো আজিলৈকে ধৰা পেলাব পৰা নাই। একে সময়তে তেজ দৰকাৰ হোৱা সময়ত ৰোগীৰ আত্মীয়ক সজাগ হোৱাৰ আহ্বান। প্ৰয়োজনত তেজ জিএমচিএইচ কৰ্তৃপক্ষই যোগান ধৰিব, আন মানুহৰ ওচৰলৈ যাব নালাগে বুলি মন্তব্য অধীক্ষকজনৰ। মানুহবোৰে পইচা দি পেলাই তেজ কিনিব নালাগে ন? আমিতো ডেইলি ব্লাড ডনেশ্যন ড্ৰাইভ কৰোঁ, কালেকশ্যন আছে, দে শ্বুড কাম টু আছ কি আমাৰ, মোৰ তেজ লগা হৈছে, মোৰ মানুহ নাই, তেতিয়া আমি অন লোন বেচিছ বা আমি ফ্ৰীতে আমি তেজ দিওঁ। জিএমচিএইচত এতিয়া এনেদৰে শিপাইছে তেজৰ দালাল চক্ৰই, যি শিপা উভালিবলৈ সক্ষম হোৱা নাই আৰক্ষী কিংবা কৰ্তৃপক্ষ, আৰু যাৰ কুফল ভোগ কৰিবলগীয়া হৈছে সাধাৰণ লোকে। প্ৰিন্সি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।